নমস্কাৰ, জে আৰ টেকনিকেল এণ্ড জব ইনফৰমেশ্যন ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো ফ্ৰেণ্ড, যিহেতু যোৱা পৰহি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ফেচবুক লাইভযোগে এটা ঘোষণা কৰিছিল যে এডিআইৰে যিটো গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পৰীক্ষা হ'বলগীয়া আছিল, সেই পৰীক্ষাটোৰ যিটো এক্সাম পেপাৰটো আপোনালোকৰ APSC লেভেলত হ'ব বুলি তেওঁ ফেচবুক লাইভত উল্লেখ কৰিছিল। কিন্তু যোৱাকালি এটা আৰু তেওঁ ফেচবুক লাইভ আহি তেওঁ উল্লেখ কৰিছে যে এডিআইৰে পৰীক্ষাটো যিহেতু APSCৰ লেভেলত এক্সামটো পতা কথা আছিল, কিন্তু এতিয়া সেই এক্সামটো এতিয়া চেঞ্জ কৰাৰ সম্ভাৱনা আছে। তো অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱাকালি ফেচবুক লাইভ আহি কি কৈছিল আপোনালোকক ভিডিঅ'টোত দেখুৱাই দিম, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। যদি এতিয়ালৈকে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰা নাই, ফ্ৰেণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যনবিলাক লগলগ পাই যায়। তেনে বলক ফ্ৰেণ্ড, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোৱাকালি ফেচবুক লাইভযোগে কি কৈছিল আপোনালোকক শুনাই দিওঁ। যোৱা পৰহি মই ফেচবুক লাইভত এটা কথা উল্লেখ কৰিছিলোঁ যে অসম চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ যি পৰীক্ষা হ'ব, তাত আমি লোকসেৱা আয়োগৰ আৰ্হিত প্ৰিলিমছ আৰু মেইনছ আমি অনুষ্ঠিত কৰিম। দুই এজন ব্যক্তিয়ে মোক জনাইছে যে পৰীক্ষাত নতুন নিয়ম এই বছৰ কৰিব নালাগে, কাৰণ আৰু যিহেতু দুমাহ আছে, গতিকে আমি পুৰণা বা আগৰবাৰৰ দৰে পৰীক্ষা পতাটো উচিত হ'ব। আমাৰ চৰকাৰখনে সদায় ৰাইজৰ কথা শুনিবৰ বাবে চেষ্টা কৰে, কাৰণ আমি বিশ্বাস কৰোঁ লাও যেনেকৈ পাতৰ তলত থাকে, চৰকাৰো ৰাইজৰ তলত থাকে, ৰাইজৰ ঊৰ্ধত নহয়। যিসকলে মোক এই পৰামৰ্শটো দিছিল, দুই এজনে অলপ গালি গালাজো কৰিছে আৰু কিছুমানে ভালকৈ পৰামৰ্শটো দিছে। গালি গালাজ কৰা সকলকো মোৰ মৰম জনাইছো আৰু ভালকৈ কোৱা সকলকো মোৰ সন্মান জনাইছো। আপোনালোকৰ পৰামৰ্শ অহা দুই তিনিদিনত আমি বিবেচনা কৰিম, আৰু যিহেতু পৰামৰ্শটোত মেৰিট আছে যে হয় দুমাহ থাকোঁতে পৰীক্ষাৰ পেটাৰ্ণ এটা সলনি কৰিব নালাগে, বিষয়টো আমি ডেফিনেটলি আমি বিবেচনা কৰি অহা দুই তিনিদিনতে আপোনালোকক ইয়াৰ সিদ্ধান্তৰ বিষয়ে মই অৱগত কৰিম। তো ফ্ৰেণ্ড, আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই গম পালে যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে যিটো আপোনালোকৰ এডিআইৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পৰীক্ষাটো APSC লেভেলত পতাৰ কথা আছিল, কিন্তু এতিয়া সেইটো হয় সম্ভৱ আপোনালোকৰ আগৰ দৰে থাকিব। আগত যিটো আপোনালোকৰ এটা ৰিটেন এক্সাম হৈছিল আৰু তাৰপিছত আপোনালোকৰ ফাইভা টেষ্ট অনুষ্ঠিত হৈছিল, সেইটোৰ দৰে হয়তো থাকিব। এইটো এতিয়ালৈকে সঠিক সিদ্ধান্ত তেওঁ দিয়া নাই কেতিয়া কেনেকুৱা হ'ব। তো আগলৈকে যেতিয়া আপোনালোকক সঠিক সিদ্ধান্ত এটা দিব, তেতিয়া আপোনালোকক ভিডিঅ' যোগেদি আপোনালোকক দিবলৈ চেষ্টা কৰিম। তো আপোনালোকে নিশ্চয় গম পালে। তো এইটোৱে আছিল আজিৰ ভিডিঅ'। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব, আৰু এতিয়ালৈকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তো বৰং চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় আই অসম।